যে ৰঘুপতি এনেকৈ কত দিন পাৰ হৈ একদিন শুনে দিনাখন ৰঘুপতিয়ে ৰাতিপুৱাই উঠি কি কৰিলে কান্ধে কোঠাৰ আজিৰ পৰা আমাৰ আৰু একৰে অভাৱ নহব আজিৰ পৰা আমাৰ আৰু একৰে অভাৱ নহব এতিয়া চাওক সকলে এই ধনৰ টোপোলা পোৱাৰ দিনাৰে পৰা ৰঘুপতিয়ে কি কৰিবলৈ ধৰিলে এই খৰি কটা এই গৃহ কৰ্ম সব ত্যাগ কৰি
বাপরে বাপ গন্ত করে ফরফরে গেছি এ কোর মালাই আদাবাড়ির মাল আদাবাড়ি তো বস্তু তো ভাই সকলে তো ফ্রি মার ছাপা এই মদ্যপান করে যাও এই মদ্যপান করে যাও ও ভাই হ আজি একটা কাম করবি কি কাম জানা ও গধূলি আজি কিন্তু খানাটো গুলজার হব লাগবে পুষিয়া নাই হব যা মালটো চিন্তা করবে তোকে যা মই দিম যা মাত্র বস্তুটো যোগাৰ কৰি থবি ও ভাই হ কি কি যোগাৰ করবি জানা ও হা এটা ও ফুল দুটা ও যোগাৰ কৰি থবি ও হা এটা ফুল দুটা যোগাৰ কৰি থবি ও গধূলি ভাই ভাত সোনকালে আহিব ও গধূলি ভাই ভাত সোনকালে আহিব আৰু সেই জিলাৰ পৰা ৰঘুপতিয়ে ও ভাই ভাত বহি লোৱা কথা কিছু বহি লোৱা Sikria, bape. Baik macam, lo. Oh, harmonian, pengjajah, kelai jua kelai. Oh, hai ha, mari cakap. Bos tu tani cakap. মারি থাকা বস্তু তো দানি থাকা বাপরে বাপ তোমালোকে খেলি থাকা মই আহিলো দিয়া জুৱাৰীৰ বোলে শেষ নিশা তোমালোকে খেলি থাকা মই আহিলো দিয়া এই ধলং বলং কৰি যাওঁ মানুহৰ খং ৰাতি ৰান্ধাৰ ৰম ৰমি তোৰ মাত কালৈ মদ খাই এই ৰঘুপতি বাটত পৰি বাপরে বাপ রঘুপতি রানের অবস্থা বাপরে বাপ মুখতে দেখা করে দিছি এ বাতর কুকুরে মুখত তথাপি তো রঘুপতিয়ে কি কৰিবলৈ ধৰিলে বাপরে বাপ এতিয়াহে অলপমান গোলাপী গোলাপী লাগিছে মদ খাই আহে ধলং পলং
দেখা নাই মই আহিছো এই কাহাৰো বুলি কৈছো কাহাৰো নাকৰ বাৰান্দা হয় পেলাম বেটা নাকৰ বাৰান্দা হয় পেলাম ও এইটো আমার সার নাকি হে ও স্যার মাহিয়েছো স্যার বেয়া নাপাব স্যার মাহিয়েছো স্যার এ ডাঙর কন্ত হল তুমি মন লগত হা আহি থাকা তোমাক মই বহুত পইচা দিম আহি থাকা কথা ভাল দিয়া নাৰী গলক দেখা পালে হাতত ধৰি পালে নারীগণক মাপে যাও এরা সুন্দরী আহি থাকা আহা তুমি মূল লগত হা ও হাতত ধৰি নারীগণক পানী লৈ যা হরণ করে রঘুপতির অত্যাচার সহ্য করিব নোৱাৰি রঘুপতির শরণত ধরে কান্দি কান্দি কবলৈ ধরিলে ও তাক দেখি রঘুর ভাল যায় ও কান্দি বেলা শরণে এটা কোটি করিছো দেহার ক্ষতি হয় মদ্যপান করিলে দেহার ক্ষতি
নীতি শিক্ষা দিবলৈ আহিছ নীতি শিক্ষা দিবলৈ আহিছ নীতি শিক্ষা দিবলৈ আহিছ এই মই এতিয়াৰ পৰা কাকো খাতিৰ নকৰো মই এতিয়াৰ পৰা কাকো খাতিৰ নকৰো কাৰণ মই এতিয়া বহুত টকাৰ মালিক এনেকৈ এই ৰঘুপতিৰ মদৰ নিচা এই নানা অত্যাচাৰ এনেকৈ ৰঘুপতিৰ অত্যাচাৰ দিনেই দিনে বাঢ়ি যাবলৈ ধৰিলে ধনৰ লোভত পৰি ৰঘুপতিয়ে ডাঙৰ সৰু মান সন্মান ধৰ্ম কৰ্ম সকলোবোৰ পাহৰি গল আৰু তেতিয়া ৰঘুপতিৰ হৃদয়ত থাকি ভাগ্যই মনে মনে ভাবে বিনা কষ্টে এই পোৱা ধনৰ কোনো মূল্য নাই গতিকে মই ৰঘুপতিৰ হৃদয়ত থাকি কোনো লাভ নাই এই নগৰ দেহৰ পৰা ভাগ্য এই নগৰ দেহৰ পৰা ভাগ্য বুদ্ধিয়ে কৰ্ম আৰু ভাগ্যক চাই কবলৈ ধৰিলে এহেৰা কৰ্ম এহেৰা ভাগ্য এইবাৰ চাই লোৱা মোৰ গুণৰ কিমান মহিমা এইবাৰ চাই লোৱা মোৰ গুণৰ কিমান মহিমা